Hello everyone, welcome to KRISHNACHURA YouTube channel. মই এইবাৰ গৰমৰ বন্ধত ঘৰলৈ যাওঁতে ডোৰমেট এখন বনাইছিলোঁ। বনাম বুলি ভবা নাছিলোঁ। পুৰণা বস্তা এটা খুলিছিলোঁ, তাত মানে পুৰণা শাৰী এখন পালোঁ। অকণমান ফটা আছিলে, সেইকাৰণে সেইখনটো একো কামতে ইউজ কৰিব নোৱাৰি। তো ভাবিলোঁ এইখনৰ পৰা ডোৰমেট এখন বনোৱা যাওক। তেতিয়াই বনালোঁ। গৰমৰ বন্ধ হৈও শেষ হ'ল। আগষ্ট মাহো শেষ হ'বৰে হ'ল। তো বনাই থলোঁ, কিন্তু আপলোড কৰিবলৈ মানে ভিডিঅ'টো এডিট কৰিবলৈ মন যোৱা নাছিলে। এতিয়া ভাবিছোঁ আপোনালোকক এডিট কৰি পিনি মই কেনেকৈনো বনালোঁ সেইটো দেখুৱাওঁ। মই ইয়াতে তলত পাৰিয়ে থোৱা আছে, বিচনাখনৰ ওচৰতে পাৰি থৈছিলোঁ এইখন ডোৰমেট। মই আপোনালোকক দেখুৱাওঁ এইখন মই কেনেকৈ বনালোঁ। বলক ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। এইখনেই সেই বহু পুৰণি শাৰীখন, যিখনৰ পৰা মই ডোৰমেটখন বনাইছোঁ। এইখন 3টা কালাৰত আছিল। এইটো য়েল্ল' কয় নে কি কয় নাজানো, পাৰ্পল আৰু অৰেঞ্জ টাইপৰ। এইটো পাৰ্ট মানে বেছিকৈ আছিল, যোনটো গ্ৰীণেই হ'ব লাগে, গ্ৰীণ নে য়েল্ল' নাজানো। আৰু কেমেৰা কোৱালিটিটো কিয় এনেকুৱা হৈছে নাজানো, এবাৰ ৰঙা হৈছে এবাৰ কিবা হৈছে। শাৰীখনৰ গোটেইকেইটা পাৰ্ট মই প্ৰথমতে কাটি লৈছোঁ, তাৰপিছত এনেকৈ মেলি পিনি জাপ দি লৈছোঁ। কিমানটো জোখত কৰিলে ভাল হ'ব স্কেল এপাতেৰে হিচাপ কৰিব লাগিছিল, কিন্তু মোৰ ওচৰত স্কেল এতিয়া বিচাৰি পোৱা নাই। মানে স্কেলটো আছেই, কিন্তু বিচাৰি পোৱা নাই। সেইকাৰণে এই সৰু জ্যামিতিত যে আহে সেই পাতকে ব্যৱহাৰ কৰিছোঁ। মুঠতে শ্বেপটো হ'লেই হ'ল। আপোনাৰ ওচৰত যে সব মেজাৰমেণ্ট একদম পাৰফেক্টকৈ হ'ব লাগিব তেনেকুৱা কথা নাই। মোৰ এই পুৰণা বক্সটোত 5 টকীয়া এটা পইচা আছে, দেখিছেনে? মাহঁত গাভৰু হৈ থাকোঁতেই থকা পইচা এইটো। বহু দিনৰ পৰা সাঁচি ৰাখিছে। এইটো এতিয়া বন্ধই হ'ল। আপোনালোকৰ ওচৰত যদি এনেকুৱা পইচা আছে কমেণ্ট কৰি জনাবচোন কাৰ ওচৰত আছে। বক্সটোৰ পৰা পিন দুটা উলিয়াই জাপি থোৱা শ্বেপটোত মই পিন আপ কৰি লৈছোঁ। তেতিয়া মানে কাপোৰটো লৰি নাথাকে আৰু কাটিবলৈ ভাল হয়। এনেকৈ কাটি পিনি মই দীঘল দীঘল পটিৰ নিচিনাকৈ উলিয়াই লৈছোঁ, আৰু এইখিনি মই এতিয়া চিলাই ল'ম। মোৰ মানে মাৰ এইটো মেচিন হয়। এইটো বহুতেই পুৰণি, মানে গোটেই পাৰ্টটো ওপৰলৈ দাং খাই আহে। তথাপিও চিলাব পৰা হৈ আছে, সেইকাৰণে মই এইটোতে চিলাইছোঁ। যিসকলৰ ওচৰত মেচিন নাই বা যিসকলে চিলাব নাজানে তেওঁলোকে হাতেৰেও চিলাব পাৰিব। প্ৰথমতে উল্টা ছাইডত দীঘলীয়াকৈ চিলাই ল'ব। এনেকৈ জাপটো দি লৈছোঁ, তাৰপিছত চিলাই যাব। হাতেৰে হওক বা মেচিনত হওক। মেচিন যাৰ ওচৰত আছে তেওঁলোকে জানেই, সেইখিনি শিকাবলগীয়া কথাই নহয়। আৰু যিসকলে হাতেৰে চিলাব তেওঁলোকে প্ৰথমতে উল্টা ছাইড কৰি পিনি চিলাই ল'ব, আৰু লাষ্টত এটা পিন ল'ব। পিনটোৱে এই গোটেই পাৰ্টটো উল্টা কৰি দিব, মানে চিলোৱা যিটো চিলনি সেইটো উল্টা কৰি দিবলৈ পিন এটা মাৰি লৈছোঁ মই প্ৰথমতে। তাৰপিছত এনেকৈ মাজেৰেদি ভৰাই যাম। আৰু এই পাৰ্টটো মই চবতকৈ কৰি ভাল পাওঁ, কিয় নাজানো। এই পাৰ্টটো কৰি মোৰ বহুত ভাল লাগে। আৰু গোটেইটো উল্টা হোৱাৰ পিছত মানে কিবা এটা বহুত ডাঙৰ কাম যেন কৰিলোঁ, তেনেকুৱা ছেটিছফেকশ্যন এটা লাগে। তেনেকৈ মই গোটেইখিনি কৰি ল'ম। ইয়াত কমেও 12-13ডালমান ৰছী আছে। ইয়াৰ পৰা মানে 2খন ওলাব। মই এতিয়া এখন বনাই দেখুৱাইছোঁ, ষ্টাইলটো একেটাই যিহেতু। ইখন মোৰ ঘৰত মায়ে ইউজ কৰিব, সেইকাৰণে মায়ে পিছত চিলাই ল'ব। এইখন মই ৰুমলৈ আহিম বুলি পটাপট চিলাই আৰু লৈয়ে আহিলোঁ জুলাই মাহৰ শেষত। মই এতিয়া বস্তা এটা লৈছোঁ। বস্তাটো সলনি আপোনালোকে কাপোৰো ল'ব পাৰি, কিন্তু বস্তাত কৰিলেতো মেচিনতে কৰিব লাগিব। হাতেৰে কৰিবলৈ হ'লে বহুত কষ্ট হ'ব। সেইকাৰণে আপোনালোকে তলৰ বেছটোৰ কাৰণে ভাল ডাঠ কাপোৰ এডোখৰ চাই পিনিও ল'ব পাৰিব, যিটো বেজিৰে কৰিলে খোজ খায়। আৰু মই অকণমান ডিম্বাকৃতিৰ টাইপত বনাম যিহেতু, সেইকাৰণে বস্তাটো মই সেইটো ষ্টাইলত কাটি লৈছোঁ। এই বস্তাটোতে সেই শাৰীখন বহুত দিন সোমাই থাকিলে, আৰু সেই বস্তাটোকে এতিয়া মই শাৰীখনৰ লগৰীয়া কৰি তলত এইটো ৰাখিম, আৰু ওপৰত মই সেই শাৰীখনৰ কাপোৰখিনি চিলাম এতিয়া। মই মেচিনৰ কাম কৰি ইমান ভাল নাপাওঁ। মোৰ মায়ে কৰে যে, সেইকাৰণে মাক দেখিয়ে ক্লাছ 6-7ৰ পৰাই মই অকণমান চিলাবলৈ জানো। আৰু তেতিয়াৰ পৰাই প্ৰায় চিলাবলৈ ষ্টাৰ্ট কৰিছিলোঁ। এতিয়া
অলপ পাৰোঁ, কিন্তু বহুত দিন হ'ল, এবছৰমানেই হ'ল মই ৰুমত থকা, সেইকাৰণে মোৰ ইমান প্ৰেক্টিচ নাই আৰু অকণমান কৰিলে মোৰ বহুত ভাগৰ লাগে। এইটো কৰোঁতে মই কোচটো কেনেকৈ দিছোঁ আপোনালোকে নিশ্চয় ধৰিব পাৰিছে। এটা কোচ মানে এনেকৈ বনাই গৈছোঁ, তাৰপিছত সেইখন চিলাইছোঁ, আকৌ অকণমান কোচ বনাইছোঁ, আকৌ চিলাইছোঁ, তেনেকৈ কৰিছোঁ। আৰু আপোনালোকে যেতিয়া হাতেৰে চিলাব তেতিয়াও এনেকৈ কোচবোৰ দি কাপোৰ তলতটো দিবই, তাৰ সৈতে চিলাই যাব। ইমানো টান নহয়, কিন্তু অকণমান টাইম লাগিব আৰু, নহ'লেনো এই পুৰণা কাপোৰখিনি ক'ত পেলাই দিব। এনেকৈ ইউজ কৰিব পাৰিব। ডোৰমেট হিচাপে নহ'লেও বিচনাৰ তলত থাকিবলৈকে লাগে ভৰি চৰি মোহাৰিবলৈ কাৰণে। তো এইখিনি মই পটাপট কৰি দেখুৱাইছোঁ টাইম লেপছত, কাৰণ একেটা প্ৰচেছে বহুত টাইম যদি কৰি থকা হয় চাবলৈও মন নাযায়, সেইকাৰণে পটাপট কৰি দিছোঁ যাতে কামটো হওক। আৰু বেছিকৈ স্কিপো কৰা নাই বাৰু, নহ'লে আকৌ বুজি নাপাবও পাৰে নহয়। মই অকণমান কৰি থাকোঁতেই প্ৰায় মোৰ আধা ঘণ্টা 45 মিনিট মানেই লাগি গ'ল। সেইকাৰণে মায়ে আহি আকৌ এইখিনি মোক কৰাত সহায় কৰি দিছে। তেওঁ বেছি টাইম নালাগে কাৰণ প্ৰেক্টিচ আছে যে। এই বনাই থোৱা ৰছীখিনি এডাল ৰছী শেষ হ'লে মই আৰু এডাল জইন কৰিবলৈ দি দিওঁ মাক। মায়ে সেই তেনেকৈ বস্তুটো কৰি গৈ আছে আৰু একেবাৰে কিনাৰত দিয়া হৈছে, যিটো চিলনি দিয়া হৈছে সেইটো ইটো চিলনিৰ পৰা অকণমান ওচৰত দিয়া হৈছে, যাতে বস্তুটো থোপ খাই যায় আৰু এনেকৈ কুচ দিয়া যেন লাগে। এই গ্ৰীণ নে য়েল্ল'খিনি শেষ হোৱাৰ পিছত মই মাক ক'লোঁ যে অৰেঞ্জটো দিব নালাগে, এইটো পাৰ্পল কালাৰটোকে ইয়াত দিয়া হওক। পাৰ্পল, মেজেণ্টা সেইবোৰত মোৰ কিন্তু বহুত খেলি মেলি আছে দেই। আপোনালোকে গম পাইছে, বুজি পাইছে, যিটো দেখিছে আৰু সেইটোৱে লগাই গৈছোঁ। তাৰপিছত একেবাৰে মাজৰ ডোখৰত মানে মই ৰেড দিবলৈ গৈছোঁ, কাৰণ অৰেঞ্জ দিব কৈছোঁ। অৰেঞ্জডাল মানে একেবাৰে 2ডাল নে 3ডালহে আছে আৰু সেইকাৰণে। কালাৰ কম্বিনেশ্যনটোতো নিজেই মিলাবলগীয়া হয়। মোৰ ওচৰত এইখন শাড়ীত 3টা কালাৰ আছিলে কাৰণে সেই 3টা মই কিমানখিনিত কিমানডাল ৰছী হ'ব গম পাই পিনি মই কালাৰ কম্বিনেশ্যন দিয়া হৈছে। আপোনালোকে যদি এতিয়া বেলেগ কাপোৰ এখন লয়, সেইখনৰ কোনডোখৰত কোনটো দিলে ভাল লাগিব তেনেকৈ প্ৰথমতে চাই ল'ব লাগিব। সেইকাৰণে এইটো কথাত মই ছাজেষ্ট কৰিব নোৱাৰিম আপোনালোকে এনেকুৱাই দিব, তেনেকুৱাই দিব। খালি মই ষ্টাইলটো দেখুৱাইছোঁ আৰু কেনেকৈ বনায়। এইটো মই বেলেগত দেখিছিলোঁৱেই, তাৰ পৰা ভাবি থৈছিলোঁ যে এনেকৈ বনাম তেনেকৈ বনাম। মাক ক'ম বোলো, মায়ে এনেকৈ বনাই দিব পাৰিব নাই। তাৰপিছত মই ক'লোঁ এনেকৈ কোচ দি বনাই যাব লাগে। তাৰপিছত মায়ে ক'লে হ'ব, এইটো কি ডাঙৰ কথাটোনো, এনেকৈ কোচ দি ধেই যেতি বনোৱা হয়। আৰু এটা ষ্টাইল চাইছিলোঁ, এইটো অকণমান টাফ হয়, এইটো ট্ৰায়েংগল টাইপত বনাব লাগে। যিসকলে মানে দৰ্জিৰ কাম কৰে তেওঁলোকেতো জানেই। মই আকৌ নতুনকৈ কিবা এটা দেখিলে যেতিয়া মাক দেখুৱাওঁ, তেওঁতো প্ৰথমতে বুজি পায়েই এনেকৈ কৰিব লাগে তেনেকৈ কৰিব লাগে বুলি। এতিয়া আমাৰ ডোৰমেটখন ৰেডি হ'ল। কেনেকুৱা লাগিছে কমেণ্ট কৰি জনাব আপোনালোকে, আৰু ভাল লাগিলে ট্ৰাই কৰিব বুলি আশা কৰিছোঁ। আজিলৈ আহিছোঁ, বাই।